নমস্কার বন্ধুবান্ধী সকল, স্বাগতম জানাইছো মোৰ ইউটিউব চেনেলটোলৈ। বন্ধুবান্ধী সকল, ভিডিওটোত লৈছোঁ আপোনালোকলৈ পাৱাৰগ্ৰিড কৰ্পৰেশ্যন লিমিটেড অফ ইণ্ডিয়াৰ মুকলি কৰি দিয়া অফিচিয়েল এডভাৰ্টাইজমেণ্টখন লৈ। চ' এইখন হৈছে তেওঁলোকে মুকলি কৰি দিয়া অফিচিয়েল এডভাৰ্টাইজমেণ্টখন, য'ত আপোনালোকৰ এপ্ৰেণ্টেনশ্বিপ হিচাপে ৰিক্ৰুইটমেণ্টখিনি কৰিব। ইয়াতে আপোনালোকৰ বেলেগ বেলেগ ডিপাৰ্টমেণ্টখিনি তেওঁলোকে ৰিক্ৰুইটমেণ্টখিনি কৰিব। চ' যিসকল ইণ্টাৰেষ্টেড কেণ্ডিডেটসকল আছে, তেওঁলোকে পোষ্টখিনিত আপোনালোকৰ এপ্লাই কৰিবৰ কাৰণে কোৱালিফিকেশ্যনছ, এক্সপিৰিয়েঞ্চ, চেলেৰিখিনি আপোনালোকে কিমানকৈ পাব, কি ধৰণে এপ্লাই কৰিব, লাষ্ট ডেটসমূহ কেতিয়া আছে, সকলো কথাখিনি ভিডিঅ'টো ডিছকাছ কৰা হ'ব। ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব। চ' আপোনালোকৰ পাৱাৰগ্ৰিডে তেওঁলোকে এপ্ৰেণ্টেনশ্বিপৰ কাৰণে আপোনালোকৰ অনলাইন ৰিক্ৰুইটমেণ্ট কৰিব। আপোনালোকৰ ফৰ্ম ফিলাপসমূহ আৰম্ভ হৈছে 1 জুলাইৰ পৰা, আৰু ফৰ্ম ফিলাপ কৰিবৰ কাৰণে আপোনালোকৰ লাষ্ট ডেট হৈছে 31 জুলাই। চ' তেওঁলোকে ইণ্ডিয়াৰ বেলেগ বেলেগ জেগাৰ পৰা আপোনালোকৰ এপ্ৰেণ্টেনশ্বিপ হিচাপে ৰিক্ৰুইটমেণ্টখিনি কৰিব। চ' আমি আমাৰ ৰিজনটো, অসমৰ ৰিজনটোৰ কাৰণে চাওঁ হওক। এপ্ৰেণ্টেনশ্বিপ টিট হিচাপে আপোনালোকৰ ৰিক্ৰুইট কৰিব খোজা ডিপাৰ্টমেণ্টকেইটা হৈছে ডিপ্ল'মা ইলেক্ট্ৰিকেলত আপোনালোকৰ, তেওঁলোকে এছ চিৰ কাৰণে এটা পোষ্ট, এছ টিৰ কাৰণে এটা পোষ্ট, অ' বি চিৰ কাৰণে আপোনালোকৰ 3টা পোষ্ট, আন ৰিজাৰ্ভৰ কাৰণে 5টা পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব। নেক্সট আপোনালোকৰ ডিপ্ল'মা চিভিলৰ কাৰণে তেওঁলোকে এছ টিৰ কাৰণে এটা পোষ্ট, অ' বি চিৰ কাৰণে 2টা পোষ্ট, আন ৰিজাৰ্ভৰ কাৰণে 4টা পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব। গ্ৰেজুৱেট ইলেক্ট্ৰিকেলৰ কাৰণে আপোনালোকৰ এছ টিত 1টা, এছ চিত 1টা, অ' বি চিৰ কাৰণে আপোনালোকৰ 2টা, আৰু আন ৰিজাৰ্ভৰ কাৰণে 5টা পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব। গ্ৰেজুৱেট চিভিলৰ কাৰণে আপোনালোকৰ এছ চিত 1টা, এছ টিত 1টা, অ' বি চিৰ কাৰণে 3টা, আন ৰিজাৰ্ভৰ কাৰণে 5টা পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব। গ্ৰেজুৱেট ইলেক্ট্ৰনিক্স আৰু টেলিকমিউনিকেশ্যনৰ কাৰণে আপোনালোকৰ আন ৰিজাৰ্ভৰ কাৰণে 1টা পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব। এইচ আৰ এক্সিকিউটিভৰ কাৰণে আপোনালোকৰ অ' বি চি এন চি এলৰ কাৰণে 1টা পোষ্ট, বাকী আপোনালোকৰ 2টা পোষ্ট আন ৰিজাৰ্ভৰ কাৰণে মুকলি কৰিছে। চ' অল টোটেল অসমৰ কাৰণে আপোনালোকৰ 41টা পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, ঠিক আছে। ইয়াতে আপোনালোকৰ বাকী নৰ্থ ইষ্টাৰ্ণ ষ্টেটছখিনিৰ কাৰণে আছে। চ' বন্ধুবান্ধীসকল, ইয়াতে আপোনালোকৰ ট্ৰেইনিং লোকেশ্যনছখিনি মেনশ্যন আছে, অসমৰ কোন কোন জেগাত আপোনালোকৰ ট্ৰেইনিংখিনি হ'ব সেইখিনি ইয়াতে মেনশ্যন আছে, ঠিক আছে। চ' এতিয়া চাওকচোন আপোনালোকৰ পোষ্টখিনিৰ কাৰণে ইলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি কি বিচাৰিছে। চ' আপোনালোকৰ ইলেক্ট্ৰিচিয়ানৰ কাৰণে তেওঁলোকে বিচাৰিছে কোৱালিফিকেশ্যনছ আই টি আই ইন ইলেক্ট্ৰিচিয়ান, ফুল টাইম কোৰ্চ হ'ব লাগিব। ষ্টাইপেণ্ড দিব আপোনালোকৰ 13,500 টকাকৈ। ডিপ্ল'মা চিভিলত বিচাৰিছে আপোনালোকৰ ফুল টাইম 3 ইয়াৰ কোৰ্চ কৰা হ'ব লাগিব। ডিপ্ল'মা ইন চিভিল ইঞ্জিনিয়াৰ 15,000 টকাকৈ আপোনালোকৰ ষ্টাইপেণ্ড দিব। ডিপ্ল'মা ইলেক্ট্ৰিকেলৰ কাৰণে আপোনালোকৰ 3 ইয়াৰ ফুল টাইম কোৰ্চ কৰা হ'ব লাগিব। ডিপ্ল'মা ইন ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং হ'ব লাগিব, 15,000 টকাকৈ মন্থলি চেলাৰি দিব। গ্ৰেজুৱেট ইলেক্ট্ৰিকেলৰ কাৰণে আপোনালোকৰ ফুল টাইম কোৰ্চ কৰা হ'ব লাগিব, 4 বছৰীয়া আপোনালোকৰ বি ই বা বিটেক বা বি এছ চি ইঞ্জিনিয়াৰিং ইন ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং, 17,500 টকাকৈ আপোনালোকৰ চেলাৰি দিব। গ্ৰেজুৱেট চিভিলৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন বিচাৰিছে ফুল টাইম 4 ইয়াৰ কোৰ্চ কৰা হ'ব লাগিব, আপোনালোকৰ বি ই বিটেক বি এছ চি ইঞ্জিনিয়াৰিং ইন চিভিল ইঞ্জিনিয়াৰিঙত হ'ব লাগিব, 17,500 টকাকৈ চেলাৰি দিব। গ্ৰেজুৱেট ইলেক্ট্ৰনিক্স টেলিকমিউনিকেশ্যন ইঞ্জিনিয়াৰিঙত আপোনালোকৰ যিসকলে কৰিব বিচাৰিব তেওঁলোকৰ ফুল টাইম কোৰ্চ বিচাৰিছে বি ই বিটেক বি এছ চি ইঞ্জিনিয়াৰিং ইন ইলেক্ট্ৰনিক্স বা টেলিকমিউনিকেশ্যন ইঞ্জিনিয়াৰিঙত, 17,500 টকাকৈ আপোনালোকে ষ্টাইপেণ্ড পাব। নেক্সট আপোনালোকৰ এইচ আৰ এক্সিকিউটিভৰ কাৰণে যিসকল কেণ্ডিডেটছে বিচাৰিব আপোনালোকৰ এপ্ৰেণ্টিচশ্বিপ কৰিব, তেওঁলোকৰ কোৱালিফিকেশ্যন বিচাৰিছে এম বি এ বা এইচ আৰ বা পষ্ট গ্ৰেজুৱেট ডিপ্ল'মা ইন পাৰ্চনেল মেনেজমেণ্ট বা পাৰ্চনেল মেনেজমেণ্ট এণ্ড ইণ্ডাষ্ট্ৰিয়েল ৰিলেশ্যনছ, 2 ইয়াৰ ফুল টাইম কোৰ্চ কৰা হ'ব লাগিব, ঠিক আছে। নেক্সট আপোনালোকৰ চি এছ আৰ এক্সিকিউটিভৰ কাৰণে যিসকল কেণ্ডিডেটছে এপ্ৰেণ্টিচশ্বিপ কৰিব বিচাৰিব তেওঁলোকৰ 2 ইয়াৰ ফুল টাইম মাষ্টাৰ্ছ ইন ছ'চিয়েল ৱৰ্ক কৰা হ'ব লাগিব, নতুবা আপোনালোকৰ ৰুৰেল ডেভেলপমেণ্ট বা মেনেজমেণ্ট অৰ ইকুইভেলেণ্ট কৰা হ'ব লাগিব, 17,500 টকাকৈ আপোনালোকে ষ্টাইপেণ্ড পাব। ল' এক্সিকিউটিভৰ কাৰণে যিসকল কেণ্ডিডেটছে এপ্ৰেণ্টিচশ্বিপ কৰিব বিচাৰিব তেওঁলোকৰ কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট ডিগ্ৰী ইন এনি ডিচিপ্লিন এণ্ড বেচেলৰ ডিগ্ৰী ইন ল', মিনিমাম আপোনালোকৰ 3 বছৰীয়া প্ৰফেচনেল কোৰ্চ কৰা হ'ব লাগিব, 5 ইয়াৰ ইণ্টিগ্ৰেটেড এল এল বি ডিগ্ৰী কৰা হ'ব লাগিব, ঠিক আছে। 17,500 টকাকৈ আপোনালোকে ষ্টাইপেণ্ড পাব। চ' পোষ্টখিনিৰ কাৰণে আপোনালোকৰ কি ধৰণে ছিলেকশ্যন কৰিব চাওঁ হওক। চ' আপোনালোকৰ যিসকল কেণ্ডিডেটছে পোষ্টখিনিৰ কাৰণে এপ্লাই কৰিব তেওঁলোকৰ মাজত শ্বৰ্ট লিষ্টেড হ'ব, আপোনালোকৰ বেছড অন পাৰ্চেণ্টেজ আপোনালোকে কিমান পাইছে সেইমতে আপোনালোকৰ শ্বৰ্ট লিষ্টেড কৰিব। তেওঁলোকে শ্বৰ্ট লিষ্টেড কেণ্ডিডেটছখিনিক আপোনালোকৰ তেওঁলোকে এপ্ৰেণ্টিচশ্বিপৰ কাৰণে মাতিব, ঠিক আছে। তাতে আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব, গোটেইখিনি আপোনালোকৰ কমপ্লিট ডকুমেণ্টছ তেওঁলোকে চেক কৰিব। এতিয়া চাওকচোন আপোনালোকে কি ধৰণে এপ্লাই কৰিব লাগিব। এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ তেওঁলোকে অনলাইন লিংক এটা মুকলি কৰিছে, সেই লিংকটোত গৈ পেলাই আপোনালোকে নিজৰ ৰেজিষ্ট্ৰেশ্যন কৰি পেলাই আপোনালোকে ফৰ্ম ফিলাপসমূহ কৰিব লাগিব, ঠিক আছে। তাৰ কাৰণে আপোনালোকে চিন্তা নকৰিব, ভিডিঅ'টোৰ ডিছক্ৰিপশ্যন বক্সতে সকলো ডিটেইলছ প্ৰভাইড কৰি থ'ম, এডভাৰ্টাইজমেণ্টখন প্ৰভাইড কৰি থ'ম আপোনালোকৰ, আৰু আপোনালোকৰ অফিচিয়েল ৱেবছাইটৰ লিংকসমূহ প্ৰভাইড কৰি থ'ম। চ' আপোনালোকে ভিডিঅ'টোৰ ডিছক্ৰিপশ্যন বক্সত গৈ পেলাই চেক কৰি ল'লে কিবা প্ৰব্লেম পালে আপোনালোকে কাইণ্ডলি কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে, ঠিক আছে। বন্ধুবান্ধীসকল, ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ। চেনেলটোলৈ যদি আপোনালোকে প্ৰথমবাৰ কাৰণে আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাষতে থকা বেলেগ এণ্ড প্ৰেছ কৰি দিব, যাতে আপোনালোকে চেনেলটো বা জব ৰিলেটেড নটিফিকেশ্যনছখিনি ৰেগুলাৰ বেচিছত আপ টু ডেট পাই থাকে। পাৰিলে আপোনালোকে ভিডিঅ'টো বন্ধু বান্ধৱীহঁতৰ মাজতো শ্বেয়াৰ কৰি দিব। ধন্যবাদ, জয় আহোম।